नमस्कार मित्रों, आज हमारे साहित्य अकादमी का वेबलाइन सीरीज में ये कथा संधि अनुष्ठान को आपका सबको स्वागत है। हमारे साथ आज आसामीज लिटरेचर के बहुत बड़े कथा साहित्यिक उपस्थित है, प्रोफेसर मदन शर्मा जी। मैं उनको स्वागत करता हूं। मदन जी नमस्कार। और मेरे सारे दर्शकों, जितने सब हमारे ये ऑनलाइन प्रोग्राम में लिंक में जुड़े हुए हैं, सबको मैं स्वागत करता हूं। साहित्य अकादमी का ये बहुत अच्छा और बहुत बड़ा प्रोग्राम है, जो एक बड़े कथा साहित्यिक के साथ हमने एक आदमी एक कथा साहित्यिक के साथ ये बात उनका एक्सपीरियंस शेयर करने के लिए, ये कथा साहित्यिक का जिंदगी के लिए हम रिक्वेस्ट किए हैं। प्रोफेसर मदन शर्मा जी हमारे साथ है, मैं स्वागत करता हूं मदन शर्मा जी को। और ये मैं बताना चाहता हूं कि ये श्रृंखला में कथा साहित्यिक के रूप में ये कथा संधि हमारे साथ जुड़े हुए थे। आज हमारे साथ मदर स्टोरी राइटर एंड क्रिटिक ऑफ इंक्लूडिंग 3 ऑन वर्ल्ड लिटरेचर टू हिज क्रेडिट। ही रिटायर्ड एज प्रोफेसर ऑफ इंग्लिश एट तेजपुर यूनिवर्सिटी आसाम। अलाइव टू कंटेम्पररी सोशल रियलिटी, Madan Sharma's stories are marked by unmistakable human concern, a refreshing sense of humor, deeply felt pathos, economy of expression, and subtle experiments with form. He has edited Vishwakosh Volume 5 of Assam Sahitya Sabha, Shabdakosh of Tezpur University, and other prestigious publications also. In each and every writing, he has proved his creativity. I am welcoming him for sharing his valuable experiences as a fictionist. I welcome Professor Madan Sharma ji. Please. Thank you. Kahini kare kahini sahitya orthat fictionor jagat khonot bisoron korar aror kotha hoyto shrota darshok পড়ুৱে জানিবলৈ বিচাৰিবও পাৰে। লেখকসকলেও এটা সময়ত হয়তো কাহিনী সাহিত্যৰ মাজেদি আৰু কাহিনী সাহিত্যৰ জৰিয়তে তেওঁ কৰা যাত্ৰাৰ অভিজ্ঞতা সোঁৱৰিবলৈ বিচাৰিব পাৰে। যাত্ৰাৰ বিভিন্ন পৰ্যায় আৰু সেই পৰ্যায়ৰ সফলতা বিফলতা প্ৰত্যাহ্বানৰ কথাও তেওঁ গমি চাব পাৰে। আন বহু লেখকৰ দৰে ময়ো কবিতাৰে সাহিত্যিক জীৱন আৰম্ভ কৰিছিলোঁ কিশোৰ অৱস্থাতে। আচলতে মোৰ প্ৰথম প্ৰকাশিত গ্ৰন্থ আছিল কবিতা সংকলন অতবোৰ তৰা ফুল। কাহিনী সাহিত্যত প্ৰৱেশ ঘটে গল্পেৰে, আৰু প্ৰথম প্ৰকাশিত গল্পটি আছিল দৈনিক অসম কাকতত 1972 চনত নতুন লেখকৰ সন্ধানত পতা প্ৰতিযোগিতাত পুৰস্কৃত হোৱা গল্পটি। নাম আছিল আশ্বাস। এতিয়া মই ক'বলৈ দ্বিধাবোধ নকৰোঁ যে বুজা নুবুজাকৈ পঢ়া জেমছ জয়েস আৰু সৌৰভ কুমাৰ চলিহাৰ গল্পৰ প্ৰভাৱ সেই গল্পটিত কিজানি বিচাৰকসকলে দেখিছিল। কিন্তু গল্পটো লিখি মই অত্যন্ত আনন্দিত হৈছিলোঁ, এইবাবেই যে অলপ বেলেগ ধৰণে লেখাৰ লিখি পোৱাৰ আনন্দ। কবিতাৰ চৰ্চা মই অব্যাহত ৰাখিছিলোঁ, এতিয়াও নেলেখা নহয়। পিছলৈ এনেকুৱা অনুভৱ হ'ল যে কিছুমান কথা ক'বৰ কাৰণে কাহিনী সাহিত্যত অধিক মনোনিৱেশ কৰা উচিত যেন ভাৱ হ'ল। আৰু মোৰ এনেকুৱা অনুভৱো হৈছিল, হয়তো কবিতা কেতিয়াও নোহোৱা হৈ নাযায়, কাহিনী সাহিত্যৰ মাজে মাজে সি সোমাই যায়, ৰৈ যায় আৰু তাক তাৎপৰ্য প্ৰদান কৰে। নিজৰ লেখাৰ প্ৰতি নিৰ্মোহ হোৱা
যিকোনো লেখকৰ বাবে অত্যন্ত কঠিন। তথাপি বিশেষকৈ অসমীয়া গল্পৰ এজন পঢ়ুৱৈ আৰু এজন সমালোচক হিচাপে মই ভাবোঁ যে মই বৰ বেয়া গল্প লিখা নাই। মোৰ হাঁহি উঠিছে কথাখিনি কৈ, কিন্তু মই ভাবোঁ যে মই বৰ বেয়া গল্প লিখা নাই, এটা ন্যূনতম মান বজাই ৰাখিবলৈ সদায় চেষ্টা কৰি আহিছোঁ। মোৰ গল্প বহু পৰিমাণে আধুনিক বুলি কেতিয়াবা নিজে পৰিচালি ভাৱ হয়। গল্পত ভাষাৰ ব্যৱহাৰ আৰু কথকতাৰ ক্ষেত্ৰত মই কিছু নতুনত্ব আনিব প্ৰয়াস কৰিছোঁ। কিমান সফল হৈছোঁ, কিমান বিফল হৈছোঁ, সেই কথা সহৃদয় পঢ়ুৱৈয়ে ভালদৰে ক'ব পাৰিব। পিছে এই যে গল্প লেখা, এই যে গল্প লেখা পিছলৈ মই উপন্যাসিকা লিখিছোঁ, উপন্যাস লিখিছোঁ, এই যে গল্প লিখা, কাহিনী লিখা, ইয়াৰ আঁৰত কিন্তু আছিল অনেক কথা। তাৰে কিছু কথা আজি মই শ্ৰোতা দৰ্শক পুৰৈকতে একেলগে পাতিব খুজিছোঁ। এতিয়া উভতি চাই দেখিছোঁ যে মোৰ শৈশৱ আৰু কৈশোৰ কামৰূপৰ গাঁৱত অতিবাহিত কৰি গাঁৱলীয়া জীৱনৰ নানা দিশৰ সৈতে পৰিচিত হোৱাটোৱে মোক পিছলৈ কাহিনী সাহিত্য ৰচাত সহায় কৰিছিল, এতিয়া কৰি আছে। মোৰ মনত পৰে খেতিপথাৰলৈ জলপান লৈ যোৱা, স্ফূৰ্তিতে ৰোৱা এগছ ৰুই চোৱা, অলপ ধান কটা, মৈত উঠি এপাক ঘূৰা, মৰণা মৰাত লাগি দিয়া, গছ বগোৱা, পুখুৰীত সাঁতোৰা, বাহনীত সোমাই বাঁহ কাটিবৰ প্ৰয়াস কৰা, ঘৰৰ সন্মুখৰ পথাৰৰ নৰা কটা, পাচলি খেতিত লাগি ভাগি দিয়া, তামোল পাণ পৰা আছিল মোৰ দায়িত্ব, আনকি গৰু গাড়ীত উঠি ধানৰ ডাঙৰিৰ সৈতে ঘৰলৈ অহা, গৰু গাড়ীত উঠি পাচলি বেচিবলৈ হাতলৈ বন কৰা মানুহৰ লগত যোৱা, দোকানৰ পৰা অনা বস্তুৰ লগতে অন্য বস্তু যিবিলাক আনো তাৰ লগতে আনিছিলোঁ ৰঙা বগা কেৰাচিনৰ বটল, উজাপালি ঢুলীয়া গোটেই ৰাতি যাত্ৰা পাৰ্টিৰ অভিনয় চোৱা, এনে বিচিত্ৰ অভিজ্ঞতা অনায়াসে লাভ কৰিছিলোঁ। প্ৰকৃতিৰ বিচিত্ৰ ৰূপ আৰু সৌন্দৰ্যই যেন অনবৰতে আমাক আগুৰি ৰাখিছিল আমাৰ গাঁৱত, আমাৰ গাঁৱৰ ওচৰে পাঁজৰে থকা ঠাইবিলাকত। গাঁৱৰ জীৱনৰ প্ৰত্যক্ষ অভিজ্ঞতাই পিছত উজনি গাঁও অঞ্চলৰ জীৱন বুজাটো মোক যথেষ্ট সহায় কৰিছে। সাধু শুনা আৰু লোকগীত শুনা, লোকনাম শুনা আদি প্ৰচুৰ অভিজ্ঞতা মই আহৰণ কৰিছিলোঁ আৰু বহু নাম, বহু সাধুকথা মোৰ এতিয়াও মনত পৰে। এইবিলাকেও হয়তো মোক কল্পনাশীল হোৱাত কিবা প্ৰকাৰে সহায় কৰিছিল, মোক কথা সাহিত্যিক হোৱাত সহায় কৰিছিল। আৰু এটা কথা, আমাৰ আইতাহঁতৰ লগে লগে ফুৰাৰ কাৰণে সৰুতে জানিবলগীয়া আৰু জানিব নলগীয়া, ক'ব লাগিলে জানিব নলগীয়া বহু কথা বুজা নুবুজাকৈ শুনিছিলোঁ আৰু বহুত বছৰৰ পিছতহে সেই কথাবিলাকৰ কিবা তাৎপৰ্য, কিবা অৰ্থ বুজিছিলোঁ। পিছত মই যেতিয়া সুখ্যাত উপন্যাসিক গেব্ৰিয়েল গাৰ্চিয়া মাৰ্কেজৰ আত্মজীৱনী পঢ়িলোঁ, তাত পালোঁ এনে কথা। তেওঁ কৈছে, ঘৰৰ ডাঙৰ মানুহে, বিশেষকৈ মাইকী মানুহে আৰু বন কৰা ছোৱালীহঁতে সৰু বুলি ভাবি মাৰ্কেজৰ সন্মুখতে, গাৰ্চিয়া মাৰ্কেজৰ সন্মুখতে ভাল বেয়া গুপুত কথা, দুখ বেজাৰৰ কথা সকলোখিনি আলোচনা কৰিছিল। এই কথা নাজানি যে তেওঁলোকে সম্পূৰ্ণ নকৰি ওলোমাই ৰখা চিগা নেজবোৰ মই অৰ্থাৎ মাৰ্কেজে কল্পনাৰে জোৰা লগাই লৈছিলোঁ। আজিকালি সৰু পৰিয়ালত লেখক বা সম্ভাব্য লেখকৰ হয়তো সেই সুবিধা কম, কিন্তু আমাৰ বহুতৰে গাঁও নগৰৰ যৌথ পৰিয়ালত, পৰিয়ালৰ হুলস্থুলীয়া পৰিৱেশত ডাঙৰ হোৱাৰ অভিজ্ঞতা আছে। লেখক হ'ব খোজা আৰু এদিন নিজে নিজে হোৱাগৈ সকলোৱে নিশ্চয় গাৰ্চিয়া মাৰ্কেজৰ এই অভিজ্ঞতাৰ মূল্য বুজিব। এনে অভিজ্ঞতাই মোৰ উপন্যাস চিনাকি পৃথিৱীৰ সিপাৰে কথাবস্তু নিৰ্মাণত সহায় কৰিছে। বহু কথা, সৰু সুৰা বহু কাহিনী, দ্বন্দ্ব সংঘাতৰ বহু কথা বহু পিছত মনত পৰিছিল আৰু সেইবোৰৰ কিছুমান মোৰ কাহিনী মাজলৈ পিছলৈ সোমাই আহিছিল। সম্ভৱতঃ মই দুটামান উদাহৰণ দিলে পঢ়ুৱৈৰ সুবিধা হ'ব। মোৰ সপোনৰ ঘৰ নামৰ এটা গল্প আছে, সেই গল্পটিত কিছু অংশ এনেকুৱা। তোমাক কৈছিলোঁনে সৰু খুৰাই যে বিয়াৰ পিছত ভাড়া কৰি অনা গ্ৰামোফোন ৰেকৰ্ডত উৰাই ঘূৰাই শুনি শুনি অ' বসন্তী পৱন পাগল নাজাৰে নাজা
গানটো গাই থাকিছিল চম্পা খুৰীৰ যি খং, কিয় তেওঁ বসন্তী খুৰাৰ প্ৰেমিকাৰ নাম বুলি ভাবিছিল। ধেত, তাই মোৰ গাত ঠেলা এটা মাৰিলে, খঙত নহয় মৰমতে। তেওঁ আৰু এটা গান বৰকৈ গাইছিল, অজীৱ দাস তাহাঁয়ে কহাঁ শুৰু কহাঁ খতম। সঁচাকৈ তেওঁৰ জীৱনটো অজীৱ দাস তাহ অদ্ভুত কাহিনী হৈ পৰিছিল। এই কথাখিনিৰ মাজত বহুখিনি সত্যতা আছে, আছে অলপ কল্পনা। এইখিনিতে মনত পৰিছে জাপানী লেখক মুৰাকামীয়ে এঠাইত কৈছিল, যদিহে আপুনি আপোনাৰ দেৰাজত, মানে লেখকে লেখকৰ দেৰাজত বা পেৰাত পৰস্পৰ সম্পৰ্কিত নোহোৱা অথচ বহু বৈচিত্ৰ্যপূৰ্ণ খুটি নাতি জমা কৰি ৰাখিছে, প্ৰয়োজনৰ ওপৰত দেখিব সেইবোৰে স্বাভাৱিকভাৱে আহি ভুমুকি মাৰিছে। দেখি আপুনি আচৰিত হ'ব কেনে জীৱন্ত কথকতা ৰূপ ল'বলৈ সেইবোৰ কেনেকৈ সাজু হৈ আছে। মই নিজে এইমাত্ৰ উল্লেখ কৰা গল্প সপোনৰ ঘৰৰ সৃষ্টি সম্পৰ্কে সৰু কথা এটা কৈ থওঁ। এবাৰ দোকান এখনৰ ওচৰত থকা ভগা চকী এখনক লৈ ওচৰৰে মুখ চিনাকি ডেকা ল'ৰা কেইজনমানে কৰা ব্যংগ পৰিহাসৰ কথাৰ পৰাই সপোনৰ ঘৰ নামৰ গল্পটোৰ সৃষ্টি। তেওঁলোকে কয় যে সেই চকীখনত বহে সেয়ে হেনো উঠি যাবলৈ নিবিচাৰে, ইমান আৰাম লাগে বহি। ময়ো বহি চাইছিলোঁ, সঁচাকৈ আৰাম লাগিছিল। আচলতে সেই ধেমেলীয়া অভিজ্ঞতাত ভেজা দিয়ে গল্পটো গঢ়লি উঠিছিল আৰু পিছলৈ সৰুকালত লাভ কৰা অভিজ্ঞতা গাৰ্চিয়া মাৰ্কেছে কোৱাৰ দৰে তাৰ ৰূপ সলাই কল্পনাত উমনি দিয়াৰ ফলত কিবা এটা নতুন সৃষ্টি হৈ পৰে। ধেমালিৰে আৰম্ভ কৰা গল্প গহীন কাৰুণ্যৰে পৰা হৈ পৰিল। আমি জানো যে ফিকশ্যন হ'ল এনে এক বৃত্তান্ত, এনে কথকতা বা নেৰেটিভ যি গঢ়লৈ উঠে লেখকৰ কল্পনাৰ ভিত্তিত। কোৱা হয় ফিকশ্যনত আক্ষৰিক অৰ্থাৎ যেনে আছে তেনে ৰূপত সত্য বা তথ্যৰ উপস্থাপন নহয়, কিন্তু প্ৰত্যক্ষ অভিজ্ঞতাৰ সৈতে কল্পনাশীলতা লগ লগাই লাগিলেহে ফিকশ্যনৰ কল্প কাহিনীৰ সৃষ্টি হ'ব পাৰে। এতিয়া মোৰ ভাবিলে আচৰিত লাগে, 70ৰ দশকৰ আৰম্ভণিৰ কেইবছৰমানত কিমান কম আয়াসতে নিয়মীয়াকৈ গল্প লিখিছিলোঁ। ঘাইকৈ শ্ৰদ্ধেয় কীৰ্তিনাথ হাজৰিকা সম্পাদিত দৈনিক অসম কাকতত তেখেতেও আমাক লেখক হিচাপে গুৰুত্ব দি গহীনকৈ কথা পতাৰ বাবে আমি বৰ আচৰিত হৈছিলোঁ। তেখেতক নতুন পুৰণি, প্ৰতিষ্ঠিত অপ্ৰতিষ্ঠিত লেখক বুলি পাৰ্থক্য কৰা কাহিনীও দেখা নাছিলোঁ। তিলক হাজৰিকাদেৱো আমাৰ প্ৰতি পুৰঠ মানুহক কৰাৰ দৰে আচৰণ কৰিছিল। পিছলৈ লক্ষা অলপ ফেৰেঙা হৈছিল যদিও চন্দ্ৰপ্ৰসাদ শইকীয়া আৰু হোমেন বৰগোহাঁইৰ সম্পাদনাত ওলোৱা আলোচনীত লেখা অব্যাহত ৰখাৰ উৎসাহ পাইছিলোঁ। এতিয়া যেতিয়া মই নিজৰ লেখালৈ উভতি চাওঁ, ভাৱ হয় 70ৰ দশকত সমাজ সচেতনতাৰ অভিব্যক্তি থকা গল্প সৰহ লেখা হৈছিল। সমাজ পৰিৱৰ্তনৰ আশা সেই সময়ত আমাৰ মনত বহুত উজ্জ্বল আছিল। এখন সুন্দৰ সমতাৰ সমাজ গঢ়াৰ কল্পনা কৰি হয়তো লিখিব খুজিছিলোঁ। হয়তো সেই কল্পনা এতিয়াও ক'ৰবাত আছে। সেই সময়ত সেইকাৰণে গল্পৰ কাৰিকৰী সম্পৰ্কে পৰীক্ষা নিৰীক্ষা চলোৱাৰ প্ৰচেষ্টা কম যেন লাগিছিল। যদিও বা 70ৰ দশকতে ইউৰোপীয় গল্পৰ সৈতে পৰিচয় হৈছিল আৰু জেমছ জয়েছৰ গল্পই বিশেষভাৱে মোক আকৰ্ষিত কৰিছিল, বিশ্বৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন ভাষাৰ গল্পৰ সৈতে পৰিচয় গাঢ় হ'বলৈ ধৰে 80ৰ দশকৰ শেষ ভাগতে। পিছলৈ আমাৰ সমসাময়িক লেখকৰ দৰে আমিও লাটিন আমেৰিকাৰ লেখকৰ বিভিন্ন শৈলীত ৰচা গল্প উপন্যাসৰ লগতে আধুনিক জাপানী আৰু চীনা লেখকৰ গল্পৰ সৈতে পৰিচিত হওঁ, কাহিনীৰ সৈতে পৰিচিত হওঁ। সম্ভৱতঃ তেনেধৰণৰ বিভিন্ন গল্পৰ নিৰ্মাণ শৈলীৰ কিবা প্ৰভাৱ আমাৰ গল্পত কোনোবাই দেখিবও পাৰে। সচেতনভাৱে কাকো অনুকৰণ বা অনুসৰণ নকৰি ভাষাৰ অধিক সৃষ্টিশীল ব্যৱহাৰ কৰি অলপ বেলেগ ধৰণে গল্প ৰচিবলৈ প্ৰয়াস কৰি আহিছোঁ। সেই সৃষ্টিশীল ব্যৱহাৰ হয়তো আমাৰ কবি হিচাপে লাভ কৰা অভিজ্ঞতাৰ দ্বাৰা প্ৰভাৱিতও হৈছিল। ক'ব পাৰোঁ 70ৰ দশকত তেজাল সপোনৰ কথা আছিল, 80ত যেন সপোন খেলাহে আছিল আৰু সেই খেলৰ পৰিণতি বহু সময়ত শোকাবহ হৈ পৰিছিল, সপোন দেখা বহুতেই নিঃশেষ হৈ গৈছিল। সপোন খেলা নামৰ সংকলনটিৰ একে নামৰ এটা গল্পত আছে এনেকৈ, চাৰিজন মানুহ ৰৈ আছে
রাস্তার মাজত ধরব নি কোন সৈন্য নে আততায়ী নে বিদ্রোহী কোনো গোটর সদস্য কি হল নেইম আর মানিকে কবই নিলে নেইম আর মানিক ড্রাইভার আর হ্যান্ডিম্যান যে সপোন এটার মাজেদি গই আছে সিহত গাড়ি সিহত দুয়োরে কানত অহরহ বাজি থাকিল অটোমেটিক বন্দুকর লানি নিচিগা গুলির শব্দ দুয়ো দুয়োকে কিবা কলে দুয়ে এখন শুনিলে যেন বধির হয়ে গেল হঠাতে তেরটা মৃতদেহ বুকুত লো গাড়ি হাবির মাজর লুংলুঙিয়া নিশার নিস্তব্ধতায় গ্রাস করা বাতরে কই থাকিল উল্লেখযোগ্য গাড়ি চালক আর সহযোগী দুয়োয়ে সপোন সপোন খেলা নাছিল আন কেটা চরিত্রের দরে সপোন দেখব চেষ্টাও করা নাছিল কেতিয়াবা পড়ুয়ে সোধে মোক গল্পর সমলনো কোরপরা পাও সমাজের ব্যক্তির জীবনের নিজের অভিজ্ঞতা উপলব্ধির লেখকর অভিজ্ঞতার পরিসর বহলাবর বাবেই মানুষের মাজলে যাব লাগে বলে ভাব বিশ্ববিদ্যালয়ের ভিতর সীমিত আর একে ধরনের অভিজ্ঞতাহে লাভ হয় জীবনের বৈচিত্র্যের উপলব্ধির বাহিরে যাবই লাগিব এইখানে তো কই থাকে বহুতে হয়তো না জানে 80 দশকত অংশকালীন সাংবাদিকতা করে বিভিন্ন ঠাইলে যাওতে বিশেষক পরিবর্তনকামী আর উগ্রপন্থী আখ্যা দিয়া সকলের কাম কাজ সম্পর্কে মানে নিজে আহরণ করা অভিজ্ঞতা চিন আছে মূল বহু গল্পত যে বহু বছর আগতে লেখা মূল গল্প বনরিয়া ঘোড়া তিনজন ঘাতক আর এজন কিশোরের কাহিনী গল্পটি গুপ্ত রাজনৈতিক হত্যার বিষয়ে তোমার বাবেই কাল বেলা মদার ফুলের দরে আদি নিচিনা গল্পত বিভিন্ন কারণত যেটা মানে যদি বাতরি করব নিল যে কথা মানে লিখব নিল বা লিখা উচিত নহল তেনে সচা কিছু ঘটনা আর সচা চরিত্র মো গল্প আর মূল উপন্যাস এখন প্রেমর পৃথিবীত ভিতরা করে লোল অবশ্যই কিছু ক্ষেত্রে মোটর সাংবাদিক বন্ধু সকলে কাগজত যুব বাতরি দিব নি কথা লিখব নি বা চপাব নি কিছু কথা কিছু কাহিনী মানে লাভ করেছিল আর সেইবর ভিত্তিত মানে গল্প রচনা করেছিল বনরিয়া ঘোড়া নামের মূল গল্পটি আছে হেমন্ত আকৌ নিজকে কলে আমিও এই বনরিয়া বা বন ঘরচিয়া ঘোড়াবর দরে আমিও বনরিয়া হয়ে গলো নহয়নে ইহতর দরেই আমিও হয়তো আর ঘুরে যাব নো ঘরচিয়া জীবন এইখানে কই থাকা উচিত বনরিয়া বা বন ঘরচিয়া ঘোড়া আছে ডিব্রু চৈখ অভয়ারণ্য গল্পটি শেষ হয়েছে এনেদরে আত্মসমর্পণ করবল বা স্বাভাবিক জীবন যাপন করবল ঘুরি আবল সাজু হওয়া পলাশর কথা এনেক পলাশে অকলে কি করব এতিয়া সি মূর তুলি জোনা কলে চালে চাপরি ঢাকি বালি চাপরি চাপরি ঢাকি পাতল কুঁলির সুতরাং হান মিহলি জোনা রাতির নিস্তব্ধতা ভাঙি হঠাৎ ঘোড়ার চিরতার কানত পড়িল সি থিয় হয়ে চালে জোনাকর মাঝে মাঝে আগবাড়ি আহিছে দুটা নে তিনিটা বগা ঘোড়া পলাশে তন্ময় হয়ে চাই থাকিল অকস্মাৎ কিবা এটা শব্দ শুনি সি রাইফল সাজু করলে উপরা উপরি কই কেবা যায় গুলিয়ে তাক থকা হরকা করে দিলে সি হেমেকা হাহর ওপর বাগরি পড়িল বাঁফালে কষ্টে মুখ ঘুরাই সি দেখিলে জোনাকর মাঝে মাঝে বগা ঘোড়া দুটা দৌড়ি গৈছে সিহতর চিঁড়ের চাপরিত চাপরি আগুড়ি থাকা হাবিত প্রতিধ্বনি হতে হয়েছে সম্ভবত মূল গল্পত সময় আর সমাজের পরিবর্তন গ্রাম্য জীবনলে অহা পরিবর্তনের স্বরূপ বিশ্বায়নী বিশ্বত মানবীয় সম্পর্কের নতুন রূপ আদির কথার সমাজের বঞ্চিত নিপীড়িত মানুষের সংগ্রাম আর সম্ভাবনার কথাও কোয়া হয়েছে আধুনিকতা আর পরম্পরার দ্বন্দ্ব আর যুগপত উপস্থিতি আর বিশ্বায়নের প্রভাব সম্পর্কেও মূল গল্পত সজাগতা হয়তো পড়ুয়ে দেখব দেখা পাব পারে বিশ্বায়নী অর্থনীতি আর বাড়ি অহা অর্থনৈতিক বৈষম্য প্রাকৃতিক পরিবেশ বিনষ্ট করার আরও রাজনীতি এনে বিষয়বিলাকও মূল গল্প উপন্যাসিকার ভিতরুয়া হয়েছে নানা প্রত্যাহ্বানের মাজত বর্তি থাকা মানবীয় গুণসমূহ ঊর্ধ্বত তুলি ধরার প্রয়াসও মূল গল্পত আছে যেন মূল ভাব হয় এইখানে মানে কব খুঁজো দাবি করব খুঁজো যে মূল গল্পর নারী চরিত্র বহু পরিমাণে উদার মরমিয়াল বুদ্ধিদীপ্ত আর সুস্থ মূল্যবোধ জীবনবোধের ধারক হয়ে দেখা দিয়ে চাহ বাগিচাত কাম করা আর আগতে কাম করা লোকের জীবন সাধারণ শ্রেণীর লোকের জীবন সংগ্রামের বিষয়ে মই লিখিছো আর এই আটাইখিনি মূল ব্যক্তিগত অভিজ্ঞতার ভিত্তিতে মই লিখবলৈ প্রয়াস করেছো।
মোৰ প্ৰায়বোৰ গল্প সঁচা ঘটনা চৰিত্ৰ বা কথাৰ ওপৰত আধাৰিত কিছুমান মোৰ আপোন মানুহ আৰু বন্ধু বান্ধৱৰ অভিজ্ঞতাৰ পৰা আহৰণ কৰা আৰু কিছুমান নিজৰ অভিজ্ঞতাৰ ভিত্তিত লিখিত এটা ৰঙীন ছাতি নামৰ সৰু গল্প লিখিবলৈ লৈ মোৰ প্ৰায় এবছৰ সময় লাগিছিল গল্পত ছুটিও আছিল অলপ লিখি থৈ দিওঁ আৰু ভাবোঁ স্কুলীয়া ছোৱালী এজনীৰ করুণ মৃত্যু আর তাই পকী ঘর থাকার ইচ্ছা রঙীন ছাতি এটা কিনা ইচ্ছা এই দুটা সঁচা আর মানে নিজে জনা কথা আলমত গল্পটি রচিত হয়েছে ছোৱালীজনীৰ মৃত্যু কথাটো মোক ইমান বেছি প্রভাবিত করলে যে মই লিখো বুলি লিখিব নোৱাৰা হৈ পৰোঁ গল্পত পিছত যেতিয়া গল্পটো শেষ করল গল্পটোত মই ছোৱালীজনীৰ মৃত্যু হওয়া বুলি দেখুৱাব নোৱাৰিলোঁ নেদেখুৱাল এটা সম্ভাৱনা ৰাখি দিলোঁ ঠিক তেনেদৰে জীৱনৰ মুখামুখি এদিন নামৰ গল্পটো সূচনা হৈছিল বহু বছৰৰ মূৰত আমি এৰি অহা গাঁৱৰ পৰা অহা শৈশৱ কৈশোৰতে মই লগ পোৱা মানুহ এজনক এজন হঠাৎ আহি ওলোৱাৰ পিছৰ পৰা এনে গল্পৰ ক্ষেত্ৰত প্ৰায়েই মই নিজে চৰিত্ৰৰ ভিতৰত সোমাই যাওঁ সেই সময়ৰ সমাজ জীৱনৰ দ্বন্দ্ব সংঘাতবিলাক বুজিবৰ চেষ্টা কৰোঁ চৰিত্ৰৰ কথা কওঁতে চৰিত্ৰটোৱে কি ভাবিব পাৰে কি কৰিব পাৰে কেনে ভংগীৰে কি কথা কি সুৰত ক'ব পাৰে সেইবোৰ ভাবোঁ অনুমান কৰোঁ আৰু তেনেকৈ গল্পটো লিখোঁ সেয়াই হয়তো বাস্তৱবাদী প্ৰতিনিধিত্বকৰণৰ প্ৰভাৱ পিছে বাস্তৱবাদী প্ৰতিনিধিত্বকৰণৰ সৈতে অন্য ধৰণৰ প্ৰতিনিধিত্বকৰণ ৰেপ্ৰেজেণ্টেশ্যন মই কৰিছোঁ তাৰ উপাদান মই গ্ৰহণ মোৰ গল্পত ব্যৱহাৰ কৰিছোঁ সি হয়তো ক'ব পাৰে যে যাদুকৰী বাস্তৱতা ওচৰ চপা ধৰণৰ মোৰ উপন্যাস এখন প্ৰেমৰ পৃথিৱী আৰু চিনাকি পৃথিৱীৰ সিপাৰৰ মাজত যাদুকৰী বাস্তৱবাদী প্ৰয়োগ আছে আনকি মোৰ গল্প খিৰিকী সপোনৰ নদী মেটেকা কুঁৱলীৰ পৃথিৱীখন আৰু শেহতীয়াকৈ প্ৰকাশিত ৰৈ যা সখীয়তীত এনে প্ৰয়োগৰ আভাস অনিসন্দুচ্য পঢ়িব হ'ব পাৰে উপন্যাস চিনাকি পৃথিৱীৰ সিপাৰৰ পৰা দুটা অংশ শুনাব খুজিছোঁ পঢ়িও মোৰ শ্ৰোতাসকলক সেই সময়তে বালিজাৰ গাঁৱৰ পশ্চিমে পি ডব্লিউ ডি আলিৰ ৰাতিৰ খেজুৰ চাৰিজোপাৰ কাষৰ পুৰণি ভগা চিগা পৰিত্যক্ত থানখনত ক'ৰবাৰ পৰা এজন দৌৰীয়া সাধু আহি থাকিবলৈ লৈছিল সাধুৱে নিতৌ ওচৰৰ মানুহ লগাই চাফা কৰি লোৱা কুঁৱাটোৰ পৰা মানুহে তুলি অনা পানীত সোঁহাতখনৰ বুঢ়া আঙুলিটো জুবুৰিয়াই কিবা মন্ত্ৰ মাতি পানী জাৰি দিয়ে সেই পানীয়ে নানা ৰোগ নিৰাময় কৰাৰ উপৰিও মনৰ দুখ শোকো হেনো নোহোৱা কৰে সন্ধিয়া জুই জ্বলাই সাধুৱে পূজা কৰে তাৰপাছত ওচৰ পাজৰৰ আদহীয়ে দেখা দুই চাৰিজনৰ লগত ভাং সেৱন কৰে কম দিনৰ ভিতৰতে সাধুৱে জাৰি দিয়া পানীৰ যাদুকৰী গুণৰ কথা চৌদিশে প্ৰচাৰিত হ'ল চাওঁতে চাওঁতে সাধুৰ থান মেলাথলীত পৰিণত হ'ল চাইকেল মাৰি খোজকাঢ়ি গৰু গাড়ীত উঠি আৰু কেতিয়াবা একেখন একোখন ঘেৰে ঘেৰিয়াই বজাৰ বাছত উঠি মানুহ আহে সাধুৰ পৰা মন্ত্ৰপুত পানী নিবলৈ সেইকেইদিন গাঁৱৰ কুমাৰসকলৰ ব্যৱসায় বাঢ়িল কিয়নো মন্ত্ৰপুত পানী হয় তামৰ নহয় মাটি কলহ নাইবা ঘটতহে নিব লাগিব নহ'লে তাৰ গুণ নষ্ট হয় তামৰ বাচন বৰ্তন আছে কেইজনৰ সখী আইতাই কোৱা মতে তেওঁ হেনো সাধুৱে জাৰি দিয়া পানী খাই পানী মায়ে দিয়া তামৰ পাত্ৰ এটাত আনি তাকে খুৱাই সৰু আইতাৰ বহুদিনীয়া মূৰৰ বিষটো ভাল কৰিছিল মূৰৰ বিষ ভাল হোৱাৰ পিছৰে পৰা সৰু আইতা মহা এলেহুৱা হ'ল সখী আইতাৰ মতে সেয়া মন্ত্ৰপুত পানীৰ পাৰ্শ্বক্ৰিয়া যদিও সখী আইতা এই শব্দটো ব্যৱহাৰ কৰা নাছিল সৰু আইতাই সপোনত পোৱা দৰৱটো লৈ তেনো তেওঁ মূৰৰ বিষ কিয় ভাল কৰিব নোৱাৰিলে কথাটো তেনেই সহজ তেওঁ এলেহুৱা চব কিয় ভাল কৰিব নোৱাৰে তেনেই সহজ দৰৱে সপোন দেখোতাজনৰ বাহিৰে আন সকলোৰে ৰোগ নিৰাময় কৰিব পাৰে ইয়াৰ পিছৰ আনটো অংশ তেওঁ ঘূৰি অহাৰ কেইদিনমানৰ পিছতে সেই পানী জাৰি দিয়া সাধু অদৃশ্য হ'ল কিয় অদৃশ্য হ'ল তেওঁ জাৰি দিয়া মন্ত্ৰপুত পানী খাই ওচৰৰ গৰ্ভৱতী মানুহ এগৰাকী মৰিল সাধু গাটো দুখ নাই কুঁৱাৰ পানী শুকাল ওচৰৰ গাঁৱৰ মানুহে নতুনকৈ কুঁৱা খান্দি দিলেহি তাৰো পানী শুকাল ইমান মানুহে দিনে নিশাই পানী তুলিলে কুঁৱাইনো ক'ত ৰক্ষা পায় বোকা মিহলি লেতেৰা পানী চাগৈ মন্ত্ৰই শুদ্ধি কৰিব নোৱাৰিলে সি যি কি নহওক
সেই তিৰোতাগৰাকী গিৰিয়েকে দালৈ সাধুক কাটিবলৈ আহিল। ধানৰ গছবোৰৰ সিপাৰে পাতৰ কাষতে মস্ত বাহনী এডৰা আছিল। বাহনী মাজে মাজে পলাই সাধু ক'ত লুকাল কোনেও উলিয়াব নোৱাৰিলে। কিছুমান মানুহে ধানলৈ অহা যোৱা কৰা বাট পেটি হাতত লাঠি লৈ লৈ থাকিল। বাহনী ডৰাৰ গোটেই ৰাতি মানুহে সেই ৰাখি পুৱাই পাত পাতকৈ বিচাৰিলে, সাধুক নাপালে। মানুহবিলাকে বুজি পালে সাধুক আৰু বিচাৰি লাভ নাই, সাধুৱে মায়া কৰি বাঁহগছ ওচৰত তাতে থাকি গ'ল। তেতিয়াৰ পৰা কেতিয়াবা বৰকৈ বতাহ বুলিলে বাঁহগছবোৰে বুম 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 শব্দ কৰে। সখী আইতাই নিজ কাণে শুনিছে, হয়নে আইতা? মই এদিন আইতাক সুধিলোঁ, অঁ মই নিজ কাণে শুনিছোঁ। আইও শুনিলে গা একেবাৰে হিৰিকিৰাই যায়। কেইবা দশক ধৰি নানা ধৰণৰ বিদ্যায়তিক আৰু সামাজিক বিদ্যায়তনিক আৰু সামাজিক কাম কাজত মই ব্যস্ত হৈ থাকিব লাগে বাবে হয়তো আমাৰ নিচিনা লেখকে লেখা অলপ আহৰি মানসিক শান্তি আৰু আনন্দ লাভৰ উপায় বুলিও ভাবে। সেই লেখা যদি পঢ়ুৱৈক আনন্দ দিয়ে, কেতিয়াবা কিবা হৈবলৈ উদগায়, সেয়া যেন ওপৰঞ্চি পাওনা। সামাজিক সমস্যাই মোৰ লেখাত সদায় পোনপটীয়াকৈ বা অপেক্ষাকৈ স্থান পাই আহিছে। সমাজখন দেখি জীৱনটো বুজিবৰ প্ৰয়াস কৰোঁতে যিবোৰ প্ৰশ্নৰ মুখামুখি হওঁ, সেইবোৰ উত্তৰ বিচাৰি লিখোঁ। অন্তৰ্মুখী লেখাও মই লিখিছোঁ জীৱনটোক বুজাৰ প্ৰয়াসৰ অংশ হিচাপে। মই গল্প লিখি আনন্দ পাবলৈ বিচাৰোঁ আৰু পঢ়ুৱৈকো সেই আনন্দৰ ভাগ দিবলৈ বিচাৰোঁ। গতিকে সুখ পাঠ্যত মই গুৰুত্ব দিওঁ। কেন্দ্ৰস্থ ভাৱ কঠিন বা আচহুৱা হ'লেও যাতে পঢ়ুৱৈ লগে লগে আঁতৰি নাযায়, সেই দিশলৈ চকু দিব খোজোঁ। কেতিয়াবা সফল হওঁ, কেতিয়াবা বিফল। অৱশ্যে লেখক হিচাপে লাভ কৰা আনন্দ আহে অন্তৰ্মন শেষতহে। হাস্যৰসৰ উপাদান মোৰ গল্পত প্ৰায় থাকে আৰু সমালোচকসকলেও এই কথা কয়। বহু সময়ত হাঁহি আৰু অৰণ্য একেলগে থাকে। লিখি আনন্দ পোৱা আৰু সাম্প্ৰতিক সময়ৰ স্বাক্ষৰ থকা গল্পৰ এটা উদাহৰণ দিব খোজোঁ। গল্পটি একাংশ মই পাঠ কৰি দিছোঁ। বুলুৰ তাৰ পৰা অহাৰ পিছদিনাই বুধিনৰ হতুৱাই সি বহু সময় খৰচ কৰি কথা দুটা স্পৰ্টিং শ্বাৰ্টৰ বুকুত লিখালে। এটা পাতল সেউজীয়া, আনটো পাতল নীলা ৰঙৰ স্পৰ্টিং। লগে লগে যেন তাৰ আত্মবিশ্বাস বাঢ়ি গ'ল। সিদিনাৰ পৰা তাক সকলোৱে অলপ বেলেগ চকুৰে চোৱা হ'ল আৰু তাৰ ধাৰণা তাক অলপ সমীপ কৰাও হ'ল। দুদিনমানৰ পিছতে তাৰ প্ৰমাণ পোৱা গ'ল। চেলিম নামৰ অনবৰতে ডেমাকি দেখুৱাই যাৰে তাৰে লগত কাজিয়া পাতি লোৱা পাহোৱাল মেকানিকজনে জানৰ বুকুতে আঙুলিয়ে খোজটো মাৰি ক'লে, ইয়াৰ মানে কিয়? এই যে ইমান থৌগা কৰি লিখিছ, কি লিখিছ? তই পঢ়িব নাজান নেকি? জানো, তই পঢ়চোন, শুনি ভাল লাগিছে, ভাল লাগিব। ডিঙিটো চাফা কৰি যোনে জানে ডাঙৰকৈ পঢ়িলে, তুৰি মুৰি নকৰিবি জানৰ লগত। হে, আকৌ পঢ়চোন, ডাঙৰকৈ পঢ়। মাতটো আগতকৈ ডাঙৰ কৰি জানে গহীনাই পঢ়িলে বা ক'লে, তুৰি মুৰি নকৰিবি জানৰ লগত। বা ইমান ধুনীয়া কথা, একেবাৰে গা উঠি যায় নহয়নে? গেৰেজৰ ভিতৰৰ পৰা, মানে চালিখনৰ তলৰ পৰা, গেৰেজৰ গৰাকী আৰু ঘাই মেকানিক যোগেনে কথাখিনি শুনি আছিল। সি ক'লে, ক'ত কি লিখিছে জানে? তাৰ স্পৰ্টিঙৰ বুকুত লিখা আনিছে। কি লিখিছে? চেলিমে জানলৈ চালে। তই একো ডাঙৰ কৰি জানে মাতটো ডাঙৰ কৰি পঢ়িলে, তুৰি মুৰি নকৰিবি জানৰ লগত। হে, কি কৰিবি? কেলে হোৱা, কৰিম তা তুৰি মুৰি নকৰিবি, কৰিম নকৰিবি, কৰিম। গল্পটোৰ আৰম্ভণি কথা আচলতে এনেধৰণৰ, আঁৰৰ কথা এনেকুৱা ধৰণৰ। এদিন বিশ্ববিদ্যালয়লৈ গাড়ীৰে গৈ থাকোঁতে হঠাৎ মনত খেলালে এই বাক্যটো, তুৰি মুৰি নকৰিবি জানৰ লগত। আচলতে মই ইংৰাজী মেছ উইথ শব্দগুচ্ছৰ প্ৰতিশব্দ মনত পেলাবলৈ যত্ন কৰি থাকোঁতে এই বাক্যটো ওলাই আহিল আৰু তাৰ পৰাই গল্পটো আৰম্ভ হ'ল। কিন্তু সকলোৱে যিয়ে গল্পটো পঢ়িছে জানে, সি হাস্যৰসত মোৰ গল্প নহয়, সি বহুত গহীনবিধৰ গল্প হৈ গ'ল। নিৰৱতাৰ সন্ধানত তেওঁ নিচিনা উচ্চাকাংক্ষী আৰু দাৰ্শনিক ভাৱৰ আঁচোৰ থকা গল্প মই লিখিছোঁ। দুৰ্ভাগ্যবশতঃ মই সহজকৈ লিখা বুলি ভাবিলোঁ, বহুতে যেন খৰধৰকৈ পঢ়াৰ কাৰণেই গল্পটোৰ বক্তব্যবোৰ ভালকৈ গমি নাচালে। ইয়াৰ নিৰ্মাণত যাদুকৰী কিবা এটা আছে বুলিও বিচাৰিয়ে কৈছে। ইয়াত কিজানি ভিন্ন সময় ভিন্ন ভৌগোলিক অৱস্থানত সৃষ্টিকৰ্তা, সেই সৃষ্টিকৰ্তাগৰাকী মোৰ দৃষ্টিত পুৰুষো হ'ব পাৰে, নাৰীও হ'ব পাৰে, কেৱল তেওঁ বুলিয়েই সেইকাৰণে কোৱা হৈছে গল্পটোত। ধৰ্ম তথাকথিত ধাৰ্মিক আচাৰ আচৰণ, আনুষ্ঠানিকতা, ধৰ্মীয় শিকনি আঁৰ লৈ বিশৃংখলা, ঘৃণা, হিংসা বিয়পা দেখি যেন উত্তপ্ত হৈ গুচি যায়
সময় আৰু স্থানৰ সীমা পাৰ হৈ এনে এক স্থানলৈ য'ত আছে চিৰ নিৰৱতা, চিৰ প্ৰশান্তি, নতুন সৃষ্টিৰ সম্ভাৱনা তাতে আছে। হয়তো ইয়াৰ ভাষাটো আছে এক ধৰণৰ পৰীক্ষাৰ চাপ। গল্পটো আৰম্ভ হৈছিল এই বাক্যটোৰে। সাগৰৰ ঢৌ এটাৰ বুকচাত উঠি আহিছিল তেওঁ। পানীৰ সৈতে আহি বালিকণাৰ মাজত সোমাই ৰৈ গ'ল আৰু চাই ৰ'ল সাগৰৰ পিনে। তাৰপিছত এই এটা বাক্য, সৰু ল'ৰা এটা বহি আছিল পানীত। মই ইংগিত দিবলৈ বিচাৰিছোঁ সেই তেওঁৱেই সৰু ল'ৰা এটা হৈ গ'ল। তেওঁ বালিকণা বালিচাহীলৈ আহিছিল অদৃশ্য হৈ, তেওঁ এটা সৰু ল'ৰা হৈ গ'ল। সেইকাৰণে গল্পটো শেষ হৈছে ঠিক এনেদৰে। তেওঁ নাজানে ক'ত কোনখনত শূন্যতা আৰু নিৰৱতাৰ গৰ্ভত পৃথিৱীৰ দৰে আৰু এখন অথবা অনেক পৃথিৱীৰ জন্ম হ'ব। নাজানে ক'ত অংকুৰিত হ'ব নিকা উকা জীৱন। নীৰৱ শূন্যতাৰ মাজৰ সেই জীৱনৰ সন্ধানত ধাৱমান তেওঁ এই পৃথিৱীৰ মানুহৰ বাবে এৰি থৈ কোলাহলময় আকুতি কিছুমান। নে সমস্ত যাত্ৰাৰ শেষত আকৌ আহিব নেকি ঘূৰি, দেখিব নেকি সাগৰ পাৰত আপোন মনে খেলি আছে সেই ল'ৰাটো অথবা তাৰ দৰে কোনোবা এটা অথবা অনেক। বতাহ বলি আছে, ৰ'দ বৈ পৰিছে, সাগৰৰ ঢৌ অহা যোৱা চলি আছে। 80ৰ দশকৰ পাছৰ গল্পসমূহ মই ভাবোঁ ক্ৰমাৎ অধিক জটিল হৈ পৰিছে। হয়তো তাৰ লিখাৰ কায়দাত বা ভাষা সেইবিলাকত কঠিন নহয় ভাৱৰ পিনৰ পৰা। আৰু তাত অধিক কাৰুণ্যও আছে নেকি মোৰ ভাৱ হয় মাজে মাজে, অলপ নিৰপেক্ষভাৱে চালে ভাৱ হয় অলপ কাৰুণ্য আছে নেকি। কিন্তু কাৰুণ্যই শেষ কথা নহয় মোৰ কাৰণে। মই অলপ আগতে উল্লেখ কৰি অহা সপোনৰ ঘৰ গল্পটিৰ শেষৰ ফালে মুখ্য চৰিত্ৰ কৈছে এনেদৰে। এই কৃষ্ণচূড়াজোপাৰ ছাঁত বহি আছোঁ মই, কাষতে থিয় হৈ তুমি। সপোন কিছুমানে আলফুলে আমাক মেৰিয়াই ধৰিছে, আমি সিহঁতক নেওচা দি আঁতৰি যামনে? সপোনৰ ঘৰৰ ভিতৰত দুয়ো থাকিম, বাহিৰত অশান্ত পৃথিৱীৰ খেলিমেলি, বিধ্বস্ত জীৱন, বিপৰ্যস্ত সময়, জয়ী কৰি যোৱা সমাজ, আৰু ভিতৰত আমি ওচৰা ওচৰি। এই সকলোখিনি কিন্তু ঘটিছে, গল্পটো পঢ়িলে গম পাব, এই সকলোখিনি কিন্তু ঘটিছে মুখ্য চৰিত্ৰ সাধাৰণ দোকান এখন দি জীৱন নিৰ্বাহ কৰা ডেকা এজনৰ কল্পনা। কিন্তু এনে কল্পনা জানো অৰ্থহীন, কাহিনীকাৰীভাৱে অৰ্থহীন নহয়। ইমান বছৰ কাহিনী সাহিত্যৰ সৈতে হাত বাত কৰি আমনি লগা নাইনে, এইবুলি বন্ধু বান্ধৱে কেতিয়াবা সোধে। মোৰ মতে উত্তৰটো তেনে সহজ, জীয়াই থকালৈকে কাহিনীৰ অন্ত নপৰে। দ্বিতীয়তে কল্পনা শক্তি, সৃষ্টিশীলতা আৰু জীৱন জগত সম্পৰ্কে অনুসন্ধিচ্ছা থাকে মানে লিখি যাবই লাগিব। ভাল দিনৰ প্ৰত্যাশা কৰিও লিখি যাব লাগিব, সেয়া লেখকৰ কাম নহয় জানো। ধন্যবাদ। बहुत बहुत शुक्रिया प्रोफेसर मदन शर्मा जी। आपका बातों में ये भी एक उभर आई कि आप जो हिंदी फिल्म संघ का सीरियस संघ कितने, ये भी आपने डाले हैं आपका स स्टोरी में, चाहे टाइटल में हो या स्टोरी में हो, इसमें आपका जो सीरियसनेस ये मालूम पड़ जाता है। और कुछ बात ऐसे है कि आपने सारे भारतीय साहित्य के गल्पकारों के साथ इंटरनेशनल लेवल में स स्टोरीज का क्या प्रभाव है, क्या ट्रेंड चल रहा है, इसके भी आप बढ़ रहे हैं। लेकिन सबसे बड़ी बात है कि आपने लिखे हैं अपना ओन एक्सपीरियंस को और ओन ग्राउंड लेवल पे लिखे हैं। इसीलिए मैंने जो पहले से बताया था कि जो मदन शर्मा स्टोरीज आर मार्क्ड बाय अनमिस्टेकेबल ह्यूमन कंसर्न एंड refreshing sense of humor, deeply felt pathos. आपने जो कारुण्य का स्टोरी के बारे में भी बताए, आपका स्टोरी का ये सब एलिमेंट आपको स स्टोरी या उपन्यास को ये भारतीय साहित्य में ये मर्यादा दिया है।
इससे मालूम हो जाता है। हम आभार व्यक्त करते हैं कि आपका जो ये जर्नी, ये यात्रा आपने कहाँ से शुरू किए और कहाँ तक आएगा, हम सब इंतजार है। हम सब कुछ करें या ना करें, कम से कम आपका यात्रा में तालियां तो बजा सकते हैं। नमस्कार, बहुत बहुत शुक्रिया। और मेरे दर्शकों को ये विनती है कि ये साहित्य अकादमी का ये ऑफलाइन सीरीज में जितने सारे अनुष्ठान हम कर रहे हैं, इसको देखें और हम लोग को ये रिमार्क्स दें, हम आगे भी बढ़ सके। नमस्कार, शुक्रिया, थैंक यू ऑल।